শিক্ষা বিভাগৰ এটা ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। অসম চৰকাৰৰ বিশেষ জলপানি আঁচনিৰ অধীনত বিদ্যালয় শিক্ষা বিভাগৰ অন্তৰ্গত দশম, একাদশ আৰু দ্বাদশ শ্ৰেণী অধ্যয়নত সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ পৰা আবেদন বিচৰা হৈছে। এই ক্ষেত্ৰত আবেদনৰ নিয়মাৱলীসমূহ হৈছে যে ছাত্ৰীসকল সংখ্যালঘু হোৱাটো বাঞ্ছনীয়। ছাত্ৰীসকল 2023-24 বৰ্ষত দশম, একাদশ আৰু দ্বাদশ শ্ৰেণী অধ্যয়ন কৰি থাকিব লাগিব। ছাত্ৰীসকল চৰকাৰী, পাৰিশিক্ষিত, অপাৰিশিক্ষিত বা চৰকাৰী স্বীকৃতিপ্ৰাপ্ত ৰাজহুৱা বা ব্যক্তিগত খণ্ডৰ বিদ্যালয় অধ্যয়ন কৰি থকা হ'ব লাগিব। আবেদনকাৰী পৰিয়ালৰ সৰ্বোচ্চ দুগৰাকী ছাত্ৰীহে এই আঁচনি অধীনত লাভ কৰিব আৰু আবেদনৰ বাবে আধাৰ কাৰ্ড বাধ্যতামূলক। আৰু তেওঁলোকে দশম শ্ৰেণী অধ্যয়নৰত ছাত্ৰীসকলে 2000কৈ বছৰি আৰু একাদশ দ্বাদশ শ্ৰেণীয়ে 4000কৈ পাব। ইয়াৰ অন্তিম তাৰিখ হৈছে 30 ছেপ্টেম্বৰ। আবেদনৰ বাবে অফিচিয়েল ৱেবছাইট মাধ্যমিক ডট আছাম ডট গভ ডট ইন আৰু বিদ্যাৰ্থী কো ডট ইনৰ জৰিয়তে আবেদন কৰিব পাৰিব। এই ভাল খবৰটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।